প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক আসাম কলেজ টিচাৰ সকলৰ যি ৰিক্ৰুটমেণ্ট হয় আৰু আসাম কলেজ টিচাৰ সাৰ্ভিসৰ লগত জড়িত যি কথা নতুনকৈ অনা হৈছে এই নতুন ড্ৰাফটত তাত ৰিক্ৰুটমেণ্ট বৰ্ডৰ কথা কি আছে কোনে এই ৰিক্ৰুটমেণ্ট বৰ্ডত থাকিব কিমান দিনলৈকে থাকিব কেনেকৈ ই কাম কৰিব তাৰ বিষয়ে বিতংকৈ ভিডিঅ'টিত জনাম আৰু এটা কথা এই যিটো ড্ৰাফট এই ড্ৰাফটটো মুখ্যমন্ত্ৰী মহোদয়ে কোৱা মতে 2026ৰ যি নিৰ্বাচন আছে তাৰ পিছতহে ইয়াৰ বিষয়ে পুনৰ সিদ্ধান্ত লোৱা হ'ব গতিকে এতিয়া যি পুৰণি বা আগৰ যি এক্সিষ্টিং ৰুলছ আৰু ৰেগুলেশ্যন আছে কলেজ টিচাৰ ৰিক্ৰুটমেণ্টৰ ক্ষেত্ৰত সেইটোৱে ব্যৱহাৰ হৈ থাকিব গতিকে আপোনালোকে এই যিটো ভিডিঅ' এইটো 26ৰ বাবে বা ইন ফিউচাৰ বাবে প্ৰযোজ্য হ'ব বুলিহে ভাবিব এতিয়া নহয় কিন্তু এইটো এতিয়া মিয়াৰলি এ ড্ৰাফট মোৰ হাতত আছে সেই ড্ৰাফট আৰু সেই ড্ৰাফটৰ পেজ নম্বৰ 10ত 33 আৰু 1ত লিখা আছে The chairperson and members of the recruitment board shall hold office for a term of 2 years from the date on which he enters upon his office. যিজন চেয়াৰপাৰসন হ'ব বা যিজন মেম্বাৰ মানে যিসকল মেম্বাৰ হ'ব চেয়াৰপাৰসনটো এটাই থাকিব এজনে থাকিব মেম্বাৰ বহুকেইজন থাকিব গতিকে যিয়ে চেয়াৰপাৰসন নহওক যিসকলে মেম্বাৰ নহওক কিয় সেই কলেজ টিচাৰ ৰিক্ৰুটমেণ্ট বৰ্ড অকল কলেজ টিচাৰে নহয় কলেজ ৰিক্ৰুটমেণ্ট বৰ্ডৰ তেওঁলোক মিনিমাম বুলি নহয় মানে 2 বছৰেই তেওঁলোক ফিক্স 2 বছৰ টাৰ্ম এটা কমপ্লিট কৰিব তেওঁলোকৰ সেই দায়িত্বত আৰু until he attains the age of 70 years whichever is earlier নহলে তেওঁ 70 বছৰলৈকে সেই কামত থাকিব মানে কোনোবাটো এনেকৈ থাকিব পাৰে যে তেওঁ 70 বছৰ হ'বলৈ 1.5 বছৰ আছে 6 মাহ আছে 5 মাহ আছে এমাহ আছে তো তেনেকুৱাকৈ যোনটোৱে আগত আহে নাই 2 বছৰ নাই 70 বছৰ মানে 70 বছৰটো বয়সটো বাকি টাৰ্মটো 2 বছৰ সেইটোৱে মানে প্ৰযোজ্য হ'ব নেক্সট provided that a member of the recruitment board may by writing under his hand address to the governor of Assam resign his office earlier আৰু যদি ৰিক্ৰুটমেণ্ট বৰ্ডৰ যিসকল মেম্বাৰ আছে তেওঁলোকে বিচাৰে যে তেওঁলোকে ৰিজাইন দিব তেতিয়ালে তেওঁলোকে সেইটো নিজৰ হাতেৰে লিখিতভাৱে দিব লাগিব আৰু হেয়া এড্ৰেছ কৰিব লাগিব অসমৰ ৰাজ্যপালক আৰু তেওঁলোকে হেয়া ৰেজিগনেশ্যন লেটাৰ তেওঁৰ অফিচত জমা দিব লাগিব যদি তেওঁ বিচাৰে আৰু provided further that a member of the recruitment board including chairman may be removed from his office by the government after giving an opportunity of being heard তাৰ পিছত ইয়াত আৰু এটা কথা সন্নিবিষ্ট কৰা হৈছে যে এই কলেজ ৰিক্ৰুটমেণ্ট বৰ্ডৰ যিজন চেয়াৰমেন হ'ব বা যিসকল মেম্বাৰ নহওক কিয় তেওঁলোকৰ কাৰ্যালয় বা অফিচৰ বা তেওঁলোকৰ দায়িত্বৰ পৰা ৰিমুভ কৰিব পৰা যাব চৰকাৰৰ দ্বাৰা যদি তেওঁলোকে কিবা খেলিমেলি কৰে বা যিকোনো কথা হ'ব পাৰে যে স্পেশাল সাৰ্কামস্টেন্স হ'ব পাৰে কিন্তু হেয়া তেতিয়াহে কৰা যাব যেতিয়া মানে তেওঁৰ পক্ষটো ভালকৈ শুনি লোৱা যায় তেতিয়াহে নেক্সট 2 নম্বৰত কথা আছে the subject experts from college/university shall not be below the rank of associate professor with minimum 5 years of service আৰু যি সাবজেক্ট এক্সপাৰ্ট থাকিব এই ৰিক্ৰুটমেণ্ট বৰ্ডৰ লগত জড়িত হৈ সেই সাবজেক্ট এক্সপাৰ্ট সকল কলেজৰে হ'ব পাৰে ইউনিভাৰ্চিটিৰ হ'ব পাৰে তেওঁলোক কিন্তু এছ'চিয়েট প্ৰফেছৰৰ তলৰ ৰেংকৰ হ'লে নহ'ব আৰু মিনিমাম 5 বছৰ সাৰ্ভিস কৰা হ'ব লাগিব the subject experts from college/university shall not be below the rank of associate professor with minimum 5 years of service next In case of selection of principal of colleges, at least one of the 2 subject experts shall be a university professor. আৰু যদি আমি কলেজ প্ৰিন্সিপালৰ সিলেকশ্যনৰ কথা কওঁ এই ৰিক্ৰুটমেণ্ট বৰ্ডৰ লগত জড়িত তেতিয়াহ'লে দুজন বিষয় যি বিশেষজ্ঞ থাকিব সাবজেক্ট এক্সপাৰ্ট দুজন তাৰে ভিতৰত এটলিষ্ট এজন ইউনিভাৰ্চিটিৰ লগত জড়িত সাবজেক্ট এক্সপাৰ্ট হ'ব লাগিব মানে ইউনিভাৰ্চিটিৰ প্ৰফেছৰ তেওঁ হ'ব লাগিব তাৰ পিছত কৈছে ষ্টাফ অফ দ্য ৰিক্ৰুটমেণ্ট বৰ্ড
recruitment board of staff kene hobo there shall be a secretariat staff for the functioning of the recruitment board which shall be provided by higher education department by deputation yat koise je secretariat staff থাকিব কৈছে ৰিক্ৰুটমেণ্ট বৰ্ডক চলাবলৈ আৰু হেয়া হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টে ডেপুটেশ্যনত পঠিয়াব দ্য ছেক্ৰেটেৰিয়েট ষ্টাফ শ্বেল ইনক্লুড আৰু এই ছেক্ৰেটেৰিয়েট যিটো ষ্টাফ থাকিব তাত সন্নিৱিষ্ট হৈ থাকিব জুনিয়ৰ এছিষ্টেণ্ট ছিনিয়ৰ এছিষ্টেণ্ট ফাইনেন্স এণ্ড একাউণ্টছ অফিচাৰ আণ্ডাৰ ছেক্ৰেটেৰী বা ডেপুটি ছেক্ৰেটেৰী আৰু এডমিনিষ্ট্ৰেটিভ অফিচাৰ আৰু গ্ৰেড 4 ষ্টাফ আৰু যিকোনো এনে পোষ্ট যেটো গভৰ্ণমেণ্টে মানে বিচাৰে বা ভাবে যে এইটো ইয়াত ভৰাব লাগে ওকে নেক্সট যদি ৰিক্ৰুটমেণ্ট বৰ্ডৰ বা ষ্টাফৰ কিবা কাৰণত এবসেন্স থাকিব লগা হয় লিভ হয় তেতে কি হ'ব A member who at the date of his appointment is in the service of the government of India or of any state government may be granted leave under the rules applicable to him and his services as members shall count for such leave. যিয়ে মেম্বাৰ নহওক কিয় লাগিলে তেওঁ ষ্টেট গভৰ্ণমেণ্টৰ চাকৰিয়াল হওক বা আমাৰ কেন্দ্ৰীয় চৰকাৰে নহওক কিয় তেওঁৰ যিটো লিভ ৰুল হ'ব সেইটো নিয়ম নৰ্মছৰ মতেই হ'ব A member may draw during the period of leave granted under such regulations one such leave salary as he may be entitled to under the rules applicable to him. আৰু যেনেকৈ ৰুল মতে আছে তেনেকৈ তেওঁ সেই লিভত যি পইচা পাব লগা আছে পাব নেক্সট লিভ এট দ্য ক্ৰেডিট অফ দ্য চেয়াৰপাৰ্চন অৰ এনি আদাৰ মেম্বাৰ শ্বেল লেপছ অন দ্য ডেট অন উইচ হি শ্বেল ভেকেট অফিচ provided that if it in sufficient time before the date he has formally applied for leave and been refused to it or ascertained in writing from the sanctioning authority that leave if applied for shall not be granted in either case the ground for refusal being the requirements of the public service he shall be paid by way of compensation a sum of equal to the leave salary for the period of leave so refuse subject to the maximum of 4 months from the date immediately following that of the vacation of office আৰু যেতিয়া তেওঁ ওলাই যাব মানে তেওঁ এই পদৰ পৰা যাবগে ৰিক্ৰুটমেণ্ট বৰ্ডৰ যি দায়িত্ব আছে যিটো সময় তেওঁ লিভ বিচাৰিছিলে তেওঁ লিভ পোৱা নাই তাৰ বাবে যিটো নিয়ম আছে তাৰ মতে তেওঁ যিটো পাবলগীয়া আছে তাৰ পইচাখিনি তেওঁক দিয়া যাব pay and sitting allowances the chairperson and members including the subject experts shall receive such pay and sitting allowances as decided by the government from time to time if the chairperson or the member is not a regular employee of the government আৰু যদি যিজন chairperson হ'ব member হ'ব subject expert হ'ব তেওঁৰ যিটো মানে পাবলগীয়া মানে ধন হে ধনটো গভৰ্ণমেণ্টে দিব আৰু হেয়া যদি ৰেগুলাৰ এমপ্লয়ি নহয় তেতিয়াও মানে তেনেকৈ কিবা কাম কৰিব কিবা এটা ৰাস্তা উলিয়াব আদাৰ কণ্ডিশ্যনছ অফ service of recruitment board the normal tenure of the office of the administrative officer and other staffs of the recruitment board shall be for 3 years যিসকল এডমিনিষ্ট্ৰেটিভ অফিচাৰ হ'ব আৰু যিসকল ষ্টাফ থাকিব ৰিক্ৰুটমেণ্ট বৰ্ডৰ তেওঁলোকৰ ষ্টাফৰ ইয়াত কথা কৈছে মানে যিবোৰ কাম কৰিব আৰু যিসকলে তেওঁলোকে 3 বছৰ কাম কৰিব লাগিব মানে 3 বছৰ তেওঁলোকৰ টেনিয়ৰ থাকিব provided that the recruitment board may with the approval of the government extend the tenure of the administrative officer or other staff by any period not exceeding 5 years আৰু যদি ৰিক্ৰুটমেণ্ট বৰ্ডৰ বাবে যদি কিবা পজিটিভ ষ্টেপ ল'বলগীয়া হয় তেতিয়া গভৰ্ণমেণ্টে এপ্ৰুভ কৰিব তেওঁলোকৰ এক্সটেনশ্যনৰ বাবে আৰু হেয়া এডমিনিষ্ট্ৰেটিভ অফিচাৰ হওক বা অন্যান্য ষ্টাফ নহওক কিয় 5 বছৰতকৈ বেছি কিন্তু হেয়া আগ নেবাঢ়িব অ'কে তাৰপিছত কৈছে in respect of all other matters for which provision is not met by these rules the conditions of service of the administrative officer and other officer and staff shall be the same as those of other members of service to which belong আৰু নহলে যি নিয়ম আছে বেলেগ ষ্টাফৰ কাৰণে তেনেকুৱা নিয়মো তেওঁলোকৰ বাবে মানে কিবা হ'ব মানে প্ৰযোজ্য হ'ব ইন কেছ অফ দ্য ষ্টেপ অফ দ্য ৰিক্ৰুটমেণ্ট বৰ্ড দ্য মেম্বাৰ ছেক্ৰেটাৰী অফ দ্য ৰিক্ৰুটমেণ্ট বৰ্ড শ্বেল বি দ্য অথৰিটি হু মে ইম্প'জ এনি অফ দ্য পেনাল্টিজ প্ৰেছক্ৰাইব ইন দ্য আছাম ছাৰ্ভিচ ডিচিপ্লিন appeal rules 964 and the government in such cases shall be the appellate authority কিবা কাৰণত যদি
ষ্টাফ অফ দ্য ৰিক্ৰুটমেণ্ট বৰ্ড বা মেম্বাৰ মানে ষ্টাফ অফ দ্য ৰিক্ৰুটমেণ্ট বৰ্ডৰ কিবা হৈছে তেতিয়া মেম্বাৰ ছেক্ৰেটৰীয়ে অথৰিটি হ'ব আৰু যদি কিবা পেনাল্টি দিব লগা আছে হ'ব In respect of any matter for which provision is not met by these rules, the conditions of service of a person serving as a chairperson or member of the recruitment board shall be governed by such rules and orders of the time for the time being applicable to such class of government servant as shall be specified by the government. বাকি গভৰ্ণমেণ্টৰ মতেই হ'ব আৰু যি হ'ব লগা আছে সেইটো কথা কৈছে গতিকে ইমানে এই ভিডিঅ'টোত মই জনালোঁ আপোনালোকক যে কলেজ ৰিক্ৰুটমেণ্ট বৰ্ডৰ লগত কি কি কথা জড়িত হৈ থাকিব আৰু হয়তো নতুন কথা সংযোজন হ'বও পাৰে যদি ইন ফিউচাৰ কিবা মডিফিকেশ্যন কৰে গতিকে তেতিয়ালৈ আপোনালোকে নিজে লেটেষ্ট আপ টু ডেট হৈ ল'ব গতিকে এতিয়া ড্ৰাফ্টৰ ওপৰত যি আছে তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিলোঁ ধন্যবাদ